হে ভগবান, কি ইমান দুঃখ দিলে। হে এই বান পানিয়ে কেবল ঘরেই নিলে না, হি আমার হাঁহি নিলে, আমার সপোন নিলে, আমার আপন মানুহবোৰকো কাঢ়ি নিলে। মোৰ মৰমৰ মানুহজন সোঁতৰ পানীত হেৰাই গ'ল, চকুৰ আগতেই জীৱনৰ দীপটো নুমাই গ'ল। মাটিৰ ঘৰখন বালিৰ দৰে মুহূৰ্ততে ভাঙি গ'ল, এজাক কাল ধুমুহাই যেন সকলো সুখ উৰুৱাই ল'ল। মোৰ সৰু ল'ৰা ছোৱালীয়ে ভাতৰ বাবে কান্দি উঠে, মাকৰ বুকুত মাথো দুখ, চকুৰ পানী নুশুকাই কেতিয়াও। কত আছাহে দয়াময়, শুনানে আমাৰ কান্দোন, এনেকুৱা পৰীক্ষা কিয় দিলা এই অসহায় জীৱন। ইমান দুঃখ দিলে, কিয়ে মোৰ আপোনজনক কাঢ়ি নিলে। ঘৰ নাই, দুৱাৰ নাই, জীয়াই তোমাৰ ফুল। এমুঠি ভাতৰ বাবে আজি শিশুৰ চকুত মাথো কান্দো, তুমি নাথাকিলে কাক মাতিম, তুমি এই আমাৰ শেষ। বৃদ্ধ দেউতাৰ কপাহাতা, আজি নাই কোনো ভৰসা, মাকৰ বুকু ফাটি যায় পুতেকৰ নাম মাতি মাতি। নদীৰ ঢৌৱে কাঢ়ি নিলে বছৰ জোৰা কষ্টৰ ফল, বানৰ বুকুত থমকি ৰল হাঁহি ভৰা আমাৰ গাঁওখন। হাঁহি যদি সঁচাকৈ তুমি আছা, এবাৰ আমাৰ ফালে চোৱা। মৰা সপোনবোৰ জীয়াই তোলা, ভঙা ঘৰবোৰ আকৌ গঢ়ি দিয়া। যিসকলে আপোনজন হেৰুৱাইছে, তেওঁলোকৰ বুকুত সাহস ভৰাই দিয়া। হে ভগৱান, কিয় ইমান দুখ দিলে, কিয় পংখবোৰ উবাই দিলে। অসমৰ বুকুত পুনৰ ফুলত হাঁহিৰ ঘৰখন বলি যায়। বানৰ পানী শুকাই যাও, চকুৰ পানী উমচি যাও, তোমাৰ আশীৰ্বাদে আকৌ প্ৰতিটো ঘৰতে দীপ জ্বলি উঠ। যিসকলে বানপানীত নিজৰ মৰমৰ মানুহক হেৰুৱাইছে,
যিসকলৰ ঘৰ দুৱাৰ সপোন জীৱন পানীয়ে উটুৱাই লৈ গ'ল। এই গান